যদি তোর ডাক শুনে কেউ না আসে অকলেই প্রতিবাদ কমলাক্ষ দে পুরকায়স্থৰ জনতা ভৱনৰ দ্বিতীয়খন গেটত অকলেই প্ৰতিবাদত বহিল কংগ্ৰেছী বিধায়ক কমলাক্ষ দে পুরকায়স্থ সংবিধান প্ৰণেতা বি আৰ আম্বেদকাৰৰ এই প্ৰতিমূৰ্তিটো কংক্ৰিটৰ দেৱাল দি ঢাকি পেলোৱাক লৈ এই প্ৰতিবাদ কমলাক্ষ দে পুরকায়স্থৰ জনতা ভৱনৰ দ্বিতীয়খন গেট বন্ধ কৰি দিয়া হৈছে ঢাকি পেলোৱা হৈছে আম্বেদকাৰৰ প্ৰতিমূৰ্তি এই যে জনতা ভৱন আৰু মন্ত্ৰী আবাসলৈ যোৱাৰ পথটো বন্ধ হ'ল ইয়াৰ আঁৰত বাস্তুবিধি নেকি কমলাক্ষ দে পুরকায়স্থৰ মুখ্যমন্ত্ৰীলৈ আহ্বান বাস্তুবিধি প্ৰয়োগ কৰক ঘৰত বা কাৰ্যালয়তহে জনতা ভৱনত নহয় বাস্তু কৰি থাকক অসমৰ সংবিধান লৈ বাস্তু কৰিব নালাগে অসমৰ গণতন্ত্ৰ লৈ বাস্তু ভাৰতবৰ্ষৰ সংবিধান লৈ বাস্তু কৰিব নালাগে সংবিধান লৈ গণতন্ত্ৰ লৈ বাস্তু কৰিব নালাগে বাস্তু তেওঁৰ ঘৰ ঘৰৰ ভিতৰত কৈ থাকক তেওঁ মুখ্যমন্ত্ৰী যিটো অফিচটো বনাই আছে সেইটোত বাস্তু কৰি থাকক আমাৰ কোনো কথা নাই কিন্তু যাতে ভীমৰাও বাবাজী আম্বেদকাৰৰ মূৰ্তিৰ সন্মুখত ৱালটো লগোৱাই দিয়া হ'ব আমি এনেকৈ মনে মনে বহি থাকিম সেইটো নহ'ব তাৰ কাৰণে যি কৰিব লাগে আমি আগন্তুক দিন কৈ থাকিম একে সময়তে কমলাক্ষ দে পুরকায়স্থই এই দেওয়ালখনেরে বি আর আম্বেদকরের প্রতিমূর্তি ঢোকাক লৈ সরকারক দিলে অনুসূচিত জাতি বিরোধী আখ্যা ওয়ালটো লগার অর্থটো কি সংবিধানের অপমান করা এসসি মানুষ অপমান করা আজি গোটেই ভারতবর্ষ রাইজক অপমান করা এই ওয়ালটো যদি ভাঙি দেওয়া নহয় তাহলে মই ভাবো গোটেই ভারতবর্ষ রাইজর গোটেই অসমৰ রাইজক অপমান করা হয়েছে আর আমি গভর্নমেন্ট আহার কথা নয় পণ্ডত আমি বনাইছো আমার মূর্তি বনুয়া হয়েছে ভাঙা ভাঙা না ভাঙার কথা নয় আজি যে মুখ্যমন্ত্রী এনে মানসিকতা যাতে ভারতবর্ষের প্রত্যেকটা মানুষ জানিব পারে তার কারণে আমি তাতে এই অবস্থান ধর্মঘটত আমি তাতে বই আছো আর আগন্তুক দিনত এই কথাখিনি আমি আরো আগরে লৈ যাব ইয়াৰ পূৰ্বে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিদ্যুৎ মাচুলক লৈ গছৰ তলত বহিবলৈ কৰা আহ্বানৰ সময়তো অকলেই অধ্যক্ষৰ বাসগৃহৰ কাষত গছৰ তলত বহি কৰিছিল প্ৰতিবাদ ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট